ওদালগুৰি জিলাৰ মাছবাট আৰক্ষীৰ বৃহৎ সফলতা। 30টা চৌৰাং গৰুসহ ট্ৰাক জব্দ মাছবাট আৰক্ষীৰ। জানিব পৰা মতে আজি ৰাতিপুৱা 5:30 মান বজাত মাছবাট আৰক্ষীৰ এক গোপন খবৰৰ ভিত্তিত ওৰাং ৰূপাপথৰ লামাবাৰী অঞ্চলৰ পৰা অৰুণাচল প্ৰদেশৰ পৰা আহি থকা অৱস্থাত AS-27C-8028 নম্বৰৰ এখন ট্ৰাক জব্দ কৰি তালাচী চলায়। তালাচীত 30টা চৌৰাং গৰু আৰু ট্ৰাক চালক দুজন ক্ৰমে ওদালগুৰি জিলাৰ ৰৌতাৰ শফিকুল ইছলাম আৰু ৰৌতাৰ আমিনপাৰাৰ জহিদুল হকক আটক কৰি গৰু ভৰ্তি ট্ৰাকসহ মাছবাট থানালৈ লৈ আনে মাছবাট আৰক্ষীয়ে। মাছবাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ৰাজীৱ গোহাঁয়ে সাংবাদিকক জানিবলৈ দিয়ে যে উক্ত চৌৰাং গৰুসমূহ লখিমপুৰ জিলাৰ পৰা অৰুণাচল প্ৰদেশ হৈ দৰং জিলাৰ খাৰুবেটিয়ালৈ নি থকা হৈছিল। গৰুসমূহ ওদালগুৰিত থকা গৌশালালৈ স্থানান্তৰ কৰা হ'ব বুলি জানিব দিয়ে। তোমাৰ নাম কি? জাহিদুল হক। ঘৰ ক'ত? আমিনপাৰা। দেউতাৰ নাম? আব্দুল খানে। গৰুটো ক'ত লৈ গৈছিল? খাৰুবেটিয়া। ক'ৰ পৰা আনি আছিলা? টিফিন গেটৰ পৰা। শফিকুল ইছলাম। দেউতাৰ নাম? আব্দুল মজিদ। ঘৰ ক'ত? ডিব্বিচৰা। ডিষ্ট্ৰিক্ট? ওদালগুৰি। ওদালগুৰি। আৰু গৰুটো ক'ৰ পৰা আনি আছিলা? কেবিন গেট। কেবিন গেট এইটো ক'ত? খাৰুবেটিয়া। কেবিন গেট আনি আছিলা ক'ৰ পৰা? আমি কেবিন গেটৰ পৰা লৈ আহিছিলোঁ। খাৰুবেটিয়াৰ পৰা আনি আছিলা না অৰুণাচলৰ পৰা আনি আছিলা? অৰুণাচল। অৰুণাচল। অৰুণাচলত কোনে আনি দিছে? এইটো বেপাৰীবিলাকে গম পাব। বস্তুটো বেপাৰীটো ক'ৰ হয়? গোলাঘাট। গোলাঘাটৰ। ওদালগুৰিৰ পৰা থনমণি বৰ্মনৰ ৰিপৰ্ট, ৰিপৰ্টাৰ এগনেন নিউজ।